Kaliaborar ban poristhiti kichu porimane ham katise jodio bipot atora nai kolongporia raisor aji unmukto hoi ase hatimurai sluice gateor hongjugi bandhor singa onkho 2 julai brahmaputrar barhoni panie bandhu singinisil jar folot brahmaputrar barhoni pani hura hure kolongot humai srishti korisil ban poristhiti bandhur singa onkhot baliborti mega jio begere suraksha band nirmanor chesta choraisil jodio 19 dine sofol nohol jolosompod bibhag panir gobhirota aru khutor babe stopto hoi porise band nirmanor বাহ আৰু পার্কু পাইনেৰে ব্ৰহ্মপুত্ৰৰ খুট নিয়ন্ত্ৰণৰ চেষ্টা চলোৱা হৈছে ব্ৰহ্মপুত্ৰৰ পৰা কলংলৈ পানী কমোৱা বন্ধ নহলে পুনৰ ভয়াবহ বানত ডুবিব কলংপৰিয়া ৰাইজ আৰু এই পৰিবেশ আমি জানিবলৈ কিছু চেষ্টা কৰিম আমাৰ সাংবাদিক তপন হৈকিয়াৰ জৰিয়তে হয় 2 জুলাইত কলিয়াবৰৰ হাতিমুৰাৰ সুইচ গেটৰ লগত সংলগ্ন বানচিঙি যি স্থানত ব্ৰহ্মপুত্ৰৰ পানী কলংৰে হোৰা হোৰা কমাই আহিছিলে সেই স্থানত বৰ্তমান মই উপস্থিত আছো আৰু কেমেৰা পৰ্সন পুনৰ প্ৰথমতে দেখুৱাব যে কেয়া হৈছে সুইচ গেটৰ লগত সংলগ্ন বান সেই বান বৰ্তমানে উন্মুক্ত অৱস্থাত আছে আৰু 20টা দিন অতিক্ৰম কৰিছে ইতিমধ্যে এই বানচিঙা সময় কিন্তু এতিয়াও দেখিবলৈ পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ পৰা কলংৰ বুকুলৈ কিন্তু হোৰা হোৰা পানী এতিয়াও সোমাই আছে কাৰণ যিটো অস্থায়ীভাৱে এটা বান্ধ নিৰ্মাণ কৰি ব্ৰহ্মপুত্ৰৰ পৰা কলংলৈ পানী সোমোৱা বন্ধ কৰিব কাৰণে চেষ্টা কৰিছিল জলসম্পদ বিভাগে কিন্তু আজিলৈকে এই বান্ধটো কিন্তু সম্পূৰ্ণ কৰিবলৈ জলসম্পদ বিভাগে সক্ষম হোৱা নাই কাৰণ পানীৰ যিটো খোট ব্ৰহ্মপুত্ৰৰ যিটো খোট কেমেৰা পৰ্সন কোনোবাই দেখুৱাব যে সাগৰ সদৃশ ঢৌৰ দৰে পৰিৱেশ সৃষ্টি হৈ আছে আৰু এইদৰে ধাৰাল গতিত ব্ৰহ্মপুত্ৰৰ পৰা পানী কলংৰ বুকুলে এই মুহূৰ্তত বৈ থকা পৰিলক্ষিত হৈছে আৰু এনে খোটৰ বাবেই এই স্থানত এতিয়া জিওবেক পেলোৱা বা পাৰ্কুপাইন পেলোৱা আদি কাৰ্য কৰিব পৰা নাই যাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে যে এতিয়াও প্ৰায় 10 মিটাৰ অংশ এনেধৰণে উন্মুক্ত হৈ আছে আৰু সেই উন্মুক্ত অংশৰে কিন্তু ব্ৰহ্মপুত্ৰৰ পৰা পানী সোমাই আহি কলংৰ বুকুলে কিন্তু এতিয়াও অহৰহ বৈ থকা পৰিলক্ষিত হৈছে আমি উল্লেখ কৰিব বিচাৰিম যে ইয়াৰ পৰা ব্ৰহ্মপুত্ৰখন আছে 4 কিলোমিটাৰ নিলগত আৰু সেই 4 কিলোমিটাৰৰ পৰা কিন্তু এটা নলা দকৈ খান্দি অনা হৈছিল কলংৰ লগত সংযোগ কৰিবৰ বাবে আৰু সেই নলাৰে এতিয়া বৰ্তমান এই ব্ৰহ্মপুত্ৰৰ পানী এনেধৰণে ধাৰাল গতিত আহি আছে কিন্তু সুইচ গেটৰ লগত সংলগ্ন যিটো মাথাউৰি আছিল বা বান্ধ আছিল সেই বান্ধটো 2 জুলাইত ছিঙি যোৱাৰ ফলত এতিয়া অনিয়ন্ত্ৰিতভাৱে ব্ৰহ্মপুত্ৰৰ পৰা কলংৰ দিশলৈ পানী অহৰহ বৈ আছে আৰু এই কলংৰ যি পানী কলংৰ বুকুৰে উজাই যোৱা যি ব্ৰহ্মপুত্ৰৰ বাহনী পানী সেই বাহনী পানীয়ে ইতিমধ্যে কলিয়াবৰৰ 55খনৰো অধিক গাঁও প্লাৱিত কৰি বিভিন্ন ক্ষয় ক্ষতি কৰিছে মানুহৰ লগতে ঘৰ বাৰী প্লাৱিত হোৱাৰ লগতে যথেষ্ট সংখ্যক হেক্টৰ হেক্টৰ আচলতে কৃষিভূমি ইতিমধ্যে পানীত প্লাৱিত হৈছিল আৰু কৃষকসকলে মূৰে কপালে হাত দিব লগা এটা অৱস্থা আহি পৰিছে যদিও এতিয়া পানীৰ যিটো প্ৰকোপ বানপানীৰ যিটো প্ৰকোপ সেই প্ৰকোপ কিছু পৰিমাণে কমিছে কিন্তু দুৰ্যোগ কিন্তু কলিয়াবৰবাসীৰ বাবে এতিয়াও আঁতৰা নাই কাৰণ ব্ৰহ্মপুত্ৰৰ পানী কলংৰ বুকুৰে এতিয়াও অহৰহ বৈ আছে কোনো ধৰণৰ নিয়ন্ত্ৰণ কৰিব পৰা অৱস্থালৈ বৰ্তমানলৈকে আহি পৰা নাই আৰু যিহেতু মই য'ত এতিয়া বৰ্তমান উপস্থিত আছোঁ এই স্থানত জিঅ' বেগৰ সহায়ত আৰু পাৰ্কুপাইনৰ সহায়ত এটা অস্থায়ী বান্ধ নিৰ্মাণ কৰিবলৈ বিচৰা হৈছিলে আৰু এই বান্ধটো এতিয়াও সম্পূৰ্ণ কৰিব পৰা হোৱা নাই সেইবাবে জলসম্পদ বিভাগে এতিয়া ইয়াৰ পৰা কিছু সন্মুখত পুনৰ আন এক বান্ধ সদৃশ এটা ব্যৱস্থা গঢ়ি তুলিবলৈ বিচাৰিছে পাৰ্কুপাইন দি সেই ব্যৱস্থাৰ কাৰণেও জলসম্পদ বিভাগে লাগি থকা পৰিলক্ষিত হৈছে সেই যিখন নাও আপোনালোকে দেখিছে সেই নাওখনৰ স্থানত পাৰ্কুপাইন পেলোৱাৰ ব্যৱস্থা কৰিছে আৰু তাৰ বিপৰীত দিশে যদি চায় কলঙৰ দিশে যদি চায় তেতিয়াহ'লে দেখা পোৱা যাব যে যি স্থানত বান্ধটো ছিঙিছিলে সেই স্থানৰ পৰা প্ৰায় 100 মিটাৰ দূৰত্বত ধন্যবাদ জনাইছো আৰু এয়া আমি পৰিৱেশ আপোনালোকক দেখুৱাইছো স্লুইচ গেটৰ যি অংশ ছিগিছিল সেই বান্ধৰ ছিঙা অংশইদি এতিয়াও পানী যিহেতু সোমাই আছে কলংলৈ যাৰ বাবে যথেষ্ট বিপদ আহিছে কলংপৰীয়া ৰাইজৰ এতিয়াও বিপদ আঁতৰ হোৱা নাই আৰু এয়া আমি দেখুৱাইছো বিভিন্ন পন্থাৰে যদিও বা বান্ধটা সৃষ্টি কৰিবলৈ বা পানী তাত সোমোৱাটো কমাবলৈ চেষ্টা অব্যাহত ৰাখিছে জলসম্পদ বিভাগে কিন্তু ইটোৰ পাছত সিটো চেষ্টা কৰাৰ পিছতো কিন্তু সফল হ'ব পৰা নাই জলসম্পদ বিভাগ